মই মোৰ ভিডিঅ'টো লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে, মোৰো ভালে। আজি মই বনাব লৈছোঁ লোকেল কুকুৰা মাংস। বনাই আছোঁ এতিয়া, ছানডে যিহেতু বনাবলৈ লৈছোঁ। এতিয়াই লোকেল কুকুৰা মাংস আনিছিলোঁ, 1 কেজি আনিছিলোঁ, গোটেইখিনিয়ে বনালোঁ। এতিয়া বনাই আছোঁ এতিয়া। পোলাও বনাইছোঁ, পোলাওখিনি হৈছেগৈ আৰু। এইখিনি পোলাও মোৰ খাবলৈ ধুনীয়া হৈছিলে। মই পোলাও বনাইছিলোঁ, খাবলৈ বহুত ধুনীয়া হৈছিলে। আপোনালোকে ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে কমেণ্ট কৰিব। যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব। আৰু মোৰ ভিডিঅ' যদি নতুনকৈ চাইছে তেনেহ'লে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।